নমস্কাৰ প্ৰিয় দৰ্শকসকল, জাগৰ নিজৰ প্ৰতিজন দৰ্শককে মই নমিতা গোস্বামীয়ে আমাৰ আজিৰ এই বিশেষ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ জনাই আনিছোঁ 26 ডিচেম্বৰত গুৱাহাটীত অনুষ্ঠিত হৈ যোৱা মিছ প্ৰিয়দৰ্শিনী এথনিক বিউটি প্ৰেজেণ্ট 2021ৰ বিজয়ী প্ৰতিযোগীসকলক। আজি আমাৰ সৈতে উপস্থিত আছে মিছ প্ৰিয়দৰ্শিনী 2021ৰ উইনাৰ চন্দাস্মিতা পাটোৱাৰী, আৰু আমাৰ সৈতে উপস্থিত আছে ফাৰ্ষ্ট ৰানাৰ আপ সমাদ্ৰিতা পলাস, আৰু আমাৰ সৈতে উপস্থিত আছে ছেকেণ্ড ৰানাৰ আপ নিকিতা প্ৰিয়দৰ্শিনী, আৰু আমাৰ সৈতে উপস্থিত আছে ইভেণ্ট ডিৰেক্টৰ নিমি কাশ্যপ। নিমি কাশ্যপৰ অবিহনে একচুৱেলি সম্ভৱপৰ হৈ নুঠিলহেঁতেন এই অনুষ্ঠানটি সাফল্যমণ্ডিত কৰা আঁৰৰ নাৰীগৰাকীয়ে হৈছে নিমি। আপোনালোক সকলোকে আমাৰ আজিৰ এই অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। থেংক ইউ ছ' মাছ, আৰু বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ তোমালোক সকলোকে, বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ জাগৰ নিজৰ তৰফৰ পৰা। এতিয়া মই তোমাৰ ওচৰলৈ আহিছোঁ পোনপ্ৰথমে। মই চন্দাস্মিতা তোমাৰ ওচৰলৈ আহিছোঁ, মোৰ প্ৰথম প্ৰশ্ন, তোমালৈ কেনেকুৱা অনুভৱ? মই এক্সপেক্ট কৰা নাছিলোঁ ডেট মই প্ৰিয়দৰ্শিনীত পাৰ্ট ল'ম। এইটো বহুত স্পণ্টেনিয়াছ হৈ গ'ল মোৰ কাৰণে, বিকজ মই কেতিয়াও আগতে মডেলিং নহ'লে বিউটি পেজেণ্ট কেতিয়াও কৰা নাই, আৰু মই ভবা নাছিলোঁ কৰিম বুলি যেতিয়া গুৱাহাটী আহিছিলোঁ বেংগালোৰৰ পৰা। চ' ছাডেনলি মই জইন কৰিলোঁ জাষ্ট এক্সপিৰিয়েঞ্চটোৰ কাৰণে, বিকজ এক্সপিৰিয়েঞ্চ ইজ হোৱাট মেটাৰ্ছ দ্য মষ্ট ইন টুডেজ ৱৰ্ল্ড। চ' গোটেই প্ৰচেছটো আমাৰ বহুত ধুনীয়া আছিলে। মেণ্টৰ্ছ আমাৰ নিমি কাশ্যপ মেম, শ্বি ৱাজ ৱণ্ডাৰফুল ইন দ্য হোল প্ৰচেছ। ইমান ধুনীয়াকৈ আমাক চব বস্তু কেনেকৈ কি কৰিব লাগে শিকাইছে, আৰু আমাৰ মেণ্টৰ্ছ প্ৰাণজিত ছাৰ আছিলে যোনে দিন ৰাতি আমাৰ লগত লাগি শিকাইছে বস্তুবোৰ। চ' বহুত ভাল আছিলে আমাৰ গ্ৰুমিং ছেশ্যন। চ' ফাইনেলি যেতিয়া মই উইনাৰ বনিলোঁ, আই ৱাজ ইন শ্বক, বিকজ ফাৰ্ষ্ট টাইম আছিলে। চ' ফাৰ্ষ্ট টাইম উইনাৰ বনাটো ইটছ এ বিগ থিং ফৰ মি এণ্ড ফৰ মাই হোল ফেমিলি টু। চ' ভাল লাগিল, বহুত ভাল লাগিছে, এতিয়াও মোৰ মনটো বহুতেই হেপ্পী। থেংক ইউ। এবাৰ মই তোমাৰ ওচৰলৈ আহিছোঁ, কি ক'বা? মানে মই যেতিয়াৰ পৰা আহিছোঁ মিছ প্ৰিয়দৰ্শিনী এই প্লেটফৰ্মটো পাইছোঁ, খুবেই আনন্দিত। মোৰ ফেমিলি খুব হেপ্পী, খুব ছাপৰ্টিভ, এণ্ড এই গোটেই প্ৰচেছটোত ইমান মানে ভাল মানুহ লগ হৈছোঁ, লগ পাইছোঁ, মেমক লগ পাইছোঁ, আপোনাক লগ পাইছোঁ, আৰু গোটেই টীমটোক লগ পাই খুব ভাল লাগিছে নিজৰ, আৰু বহুত শিকিব পাইছোঁ। সেইকাৰণে আই এম ৰিয়েলি গ্ৰেটফুল ফৰ দেট। নিকিতা, তোমাৰ ওচৰলৈ আহিছোঁ, কি ক'বা? অনুভৱ বুলি ক'বলৈ বহুত ভাল লাগিছে, মানে মিছ প্ৰিয়দৰ্শিনী শুনিবলৈ ভাল লাগিছে, কাৰণ যিমানখিনি আমি শ্ব' কৰিছোঁ আগতে মিছেছ থাকে, কিডছ থাকে বা মিষ্টাৰ এনেকৈ থাকে, বাট এইটো ফাৰ্ষ্ট টাইম হৈছে আমাৰ নৰ্থ ইষ্টত যে মিছ প্ৰিয়দৰ্শিনী। তো মানে ভবা নাছিলোঁ যেতিয়া নামটো ক'লে, ফাৰ্ষ্ট শ্বক লাগি গৈছে যে মোৰ নাম লৈছে। তো থেংক ইউ নিমিবা, আপুনি বহুত বহুত ভাল কৰিছে। তেওঁলোকে আৰু প্ৰণজিত ছাৰহঁতো আছিলে, বহুত শিকালে, তেওঁলোকৰ কষ্টখিনি যিমানখিনি কষ্ট কৰিলে সাফল্য হৈছে চৌদিনাখন। এতিয়া মই নিমি তোমাৰ ওচৰলৈ আহিছোঁ, গোটেই জাৰ্ণিটো বিষয়ে কি ক'বা তুমি? কেনেকুৱা অনুভৱ, কেনেকুৱা অভিজ্ঞতা, যিহেতু তোমাৰ প্ৰথম, তুমি এনে অভিনেত্ৰী হিচাপে নিমিক জানো আমি সকলোৱে, কিন্তু এইটো দিশত নিমিৰ প্ৰথম খোজ যদি মই ঠিকেই কৈছোঁ? হ্যাঁ, একদম একেবাৰে, বা আপুনি একদম ঠিক কথা কৈছে। মই যদি এতিয়া ক'বলৈ ষ্টাৰ্ট কৰোঁ, অকণমান দীঘলীয়া হ'ব, একচুৱেলি গোটেই জাৰ্ণিটোৰ বিষয়ে যদি ক'ব যাওঁ অকণমান দীঘলীয়া হৈ যাব। আপুনি কোৱাৰ নিচিনা আচলতে সকলোৱে মোক অভিনেত্ৰী হিচাপে এতিয়ালৈকে চিনি পাই আহিছে। ইভেণ্টত মই তেনেকৈ একেবাৰে পৰোক্ষভাৱে তেনেকৈ জড়িত হৈ পোৱা নাছিলোঁ, তাতে আৰু আমাৰ বিউটি পেজেণ্টৰ নিচিনা ইমান ডাঙৰ ডাঙৰ এক্সপিৰিয়েঞ্চ থকা 25 ইয়াৰ্ছৰ মানুহৰ এক্সপিৰিয়েঞ্চ থকা মানুহে বিউটি পেজেণ্ট অৰ্গেনাইজ কৰি আছে। চ' মই অকণমান দীঘলীয়াকৈ কৈছোঁ আৰু মোৰ গোটেই এক্সপিৰিয়েঞ্চটো কেনেকৈ মই আহিলোঁ কৰিলোঁ এই জাৰ্ণিটো। চ' প্ৰথম যেতিয়া সেইদিনা এইটো আমি জাৰ্ণিটো ষ্টাৰ্ট হৈছিলে মোৰ 14 অক্টোবৰ 2021, সেইদিনা মোৰ বাৰ্থডে আছিলে। আমাৰ এইবাৰ দুৰ্গা পূজা চলি আছিলে, আই থিংক নৱমী নে তেনেকুৱা, অহা নৱমী, নৱমী আছিলে। প্ৰথম ফোন কল আহিছিলে মোৰ আমাৰ সদানন্দ গগৈ ডাঙৰীয়া দেৱৰ পৰা,
তেখেতর লগত আগতে বিভিন্ন কাম করে অ্যাসোসিয়েট হয়ে আসলো কিন্তু বিউটি প্রেজেন্ট বলে তেনকা এখন আসলে সদায় সদায় মোক ফোন করলে যে আমি আহিব লাগে এনেকা এনেকা প্রেজেন্ট এনেকা ভাবিছো এটা আমার নিউজ চ্যানেলের পর করব যায় নাকি আসলে আমার জাগরণ নিউজ তো তেখেতর আমার সিইও এক্সিকিউটিভ আমার সদানন্দ গগৈ ডাঙরিয়া হয় তো অফকোর্স ইটস মানে আর তেখেতর বলতে যেটা আমার রেসপেক্ট হিজ আ লিজেন্ডারি আর্টিস্ট সো যেটা সদায় কইছে মোৰ বাৰ্থডে পাৰ্টি আছিল একচুৱেলি মই কৈছোঁ দাদা আজি যাম জানো আজি মোৰ বাৰ্থডে বাট প্ৰথমে মই ভাবিছোঁ দাদাই চাগে মোৰ বাৰ্থডে উইচ কৰিছিলে আৰু কৈছে ঠিক আছে একো নাই তুমি চেলিব্ৰেট কৰা এক ঘণ্টা টাইম দিবা আহি যাবা ছটা বজাত এবাৰ আচ্ছা ঠিক আছে দাদা কথা পেলাব নোৱাৰিম গুচি আহিলোঁ আহি গোটেই বস্তুটো দাদাই জনালে এনেকুৱা তো প্ৰথম যেতিয়া ডিছকাছ কৰিছিলোঁ এটা কমপ্লিট ডিফাৰেণ্ট বস্তু ডিফাৰেণ্ট মানে কি যিটো বস্তুত মই আগতে ইনভলভ নাছিলোঁ বাট ষ্টিল আমি যিহেতু এইটো ক্ষেত্ৰত জড়িত আগৰ পৰাই স্পেচিয়েলি মই ড্ৰামাৰ লগত জড়িত নাটকৰ লগত জড়িত আৰু আমাৰ নাটক কৰা মানুহখিনি আপুনিও জানে আপুনি নাটকৰ লগত জড়িত যিহেতু আমাৰ আগৰ পৰা এটা কষ্ট কৰা খুব এটা আমাৰ এটা অভ্যাস এটা গঢ় লৈ উঠে যিহেতু আমি নাটকত সেই ট্ৰেইনিংখিনি পাওঁ বা সেই হেৰিখিনি এক্সেক্টলি সেই বস্তুটোৱে মই ক'ব বিচাৰিছোঁ যে সেই বস্তুটো আমাৰ মানে সেই গুণটো এটলিষ্ট আমাৰ অকণমান থাকে আগৰ পৰাই যেতিয়া দাদা যেটো ক'লে মই কৈছোঁ ঠিক আছে মই তেতিয়া ভবা নাই যে কেনেকৈ কি কৰিম মই এটা আখৰত কৈছিলোঁ দাদাক ঠিক আছে দাদা কৰিম মোক তেতিয়া পাৰিবানে মই কৈছোঁ একদম চবেই পাৰিম দাদা 100% পাৰিম তাৰপাছত যে সেই জাৰ্ণিটো ষ্টাৰ্ট কৰিলোঁ সেই পাৰিম বুলি যে এবাৰ ক'লোঁ মই মনত ভয় লাগি আছিল যথেষ্টখিনি কাৰণ ইমান এক্সপিৰিয়েঞ্চ মানুহখিনি আছে ইণ্ডাষ্ট্ৰীত ফেশ্বন ইণ্ডাষ্ট্ৰীত সো তেনেকৈ বহুতখিনি মই নিজে ষ্টাডি কৰিলোঁ কেনেকৈ কি কৰিম কেনেকৈ হেৰিখিনি কৰিম ছোৱালীখিনি কেনেকৈ গ্ৰুম কৰিম এণ্ড মষ্ট ইম্পৰ্টেণ্টলি গোটেইখিনি বস্তু মই ফাৰ্ষ্ট টাইম কৰিছিলোঁ আৰু শ্ব'ৰ দিনাখন আমাৰ 26th দিনা মই কিমানখিনি সফল হ'ব পাৰিছোঁ শ্ব'টোত বা কিমানখিনি শ্ব'টো সফল হৈছে সেইটো মই ক'ব নাযাওঁ কিন্তু যেতিয়া বেক ষ্টেজত আছিলোঁ দাদা গৈছে সদানন্দ গগৈ গৈছে গৈ জাষ্ট মোক পিঠিত এনেকৈ চপৰিয়াই কৈছে ভেৰি গুড ভেৰি গুড মানে ইউ ডিড ইট তো মানে সেই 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 যিখিনি ৱৰ্ড সেই যিটো মোমেণ্ট সেই মোমেণ্টটো মোৰ কাৰণে মানে ইটছ লাইক ড্ৰিম কামছ ট্ৰু আৰু এইটো মোৰ তো তেনেকৈ জাৰ্ণিটো ষ্টাৰ্ট হ'ল আৰু দুমাহৰ জাৰ্ণি আজি এতিয়া এয়া শ্ব' শেষ হ'ল মোৰ মাত্ৰ মাহী দাঙি অৱস্থা বেয়া তো তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ জাৰ্ণিটো প্ৰিয় দৰ্শকসকল এইখিনিতে চমু বিৰতি ল'ব বিচাৰিছোঁ আহকচোন এটি চমু বাণিজ্যিক বিৰতি লৈছোঁ বাণিজ্যিক বিৰতিৰ পিছত পুনৰ উভতি আহিম আমাৰ এই অনুষ্ঠানটিৰ মাজলৈ টেষ্টি খানা খাই কোনে ভাল নাপায় আপুনিও ভাল পায় ময়ো ভাল পাওঁ ব্ৰেকফাষ্ট লাঞ্চ আৰু ডিনাৰৰ বাবে আহক হলিডে কেফেলৈ লগতে বাৰ্থডে পাৰ্টি মেৰেজ এনিভাৰ্চাৰী পাৰ্টি আদিৰ বাবে ৰিজনেবল দামত অতি এপ্ৰপ্ৰিয়েট ঠাই হ'ল হলিডে কেফে এ মাল্টি কুজিন কেফে জোনালী জু ৰোড অপজিট দুৰ্গা মন্দিৰ বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ এতিয়া মই চন্দাস্মিতা তোমাৰ ওচৰলৈ আহিছোঁ তোমাৰ এতিয়া ব্যক্তিগত জীৱনৰ কিছু কথা জানিব বিচাৰিম তুমি কি পঢ়ি আছা আৰু তোমাৰ পৰিয়ালৰ বিষয়ে তোমাক কোনে ছাপোৰ্ট কৰে তোমাৰ পৰিয়ালৰ গোটেইখিনি জনাবা মোৰ জন্ম ইয়াতে গুৱাহাটীতে হৈছে আৰু মই মোৰ স্কুলিং মাৰিয়াছ পাব্লিক স্কুল নাৰেংগী তাৰ পৰা কৰিছোঁ চ' স্কুলিং ডেজত মই এজনী বহুত শাই ৰিজাল্ট পাৰ্চন আছিলোঁ এতিয়াও হয় পিছে অলপ চলপ হয় বাট এতিয়া যেনেকৈ মই অলপমান এনেকুৱা কম্পিটিশ্যনত জইন কৰিছোঁ তেতিয়া মই ইমান এটা মানে অকণমান মানে লাজ কৰিছিলোঁ কৰিবৰ কাৰণে বাট দেন ষ্টিল কিপিং এছাইড মাই ৰিজাল্ট এণ্ড শাই পাৰ্চনেলিটি মই বেলেগ বেলেগ ইভেণ্টছ আৰু বেলেগ বেলেগ শ্ব'জ কৰিছিলোঁ স্কুলতো কৰিছিলোঁ 2018ত চাউথ এছিয়ান গেমছ হৈছিলে গুৱাহাটীত চ' মই তাতেও ডান্স পাৰফৰ্মেঞ্চ কৰিছিলোঁ অ'পেনিং চেৰিমনিত আৰু মই 2019তো স্কুলৰ আণ্ডাৰৰ পৰাই মই কমিউনিটি ছাৰ্ভিচৰ কাৰণেও ৰাজস্থান গৈছিলোঁ চ' এনেকুৱাই কিবা কিবি সৰু সুৰা কৰিছোঁ স্কুলত আৰু বাকী এতিয়া মই বেংগালোৰত পঢ়ি আছোঁ মাউণ্ট কাৰ্মেল কলেজ চ' তাতে মই ডাবল মেজৰ কৰি আছোঁ পলিটিকেল ছায়েন্স আৰু হিষ্ট্ৰীত মই ভাবা নাছিলোঁ কি মই যে ইয়াতে বেংগালোৰৰ পৰা আহি মই কৰিম চ' এইটো মোৰ ফাৰ্ষ্ট ষ্টেপ আছিলে চ'
I'm looking forward to take more opportunities like this and bring তেনেকুৱাই হয় চাগে কেতিয়াবা আমাৰ জীৱনত কিছুমান নভবাকৈ কিছুমান ঘটনা ঘটি যায় এইটো ভাল লগা ঘটনা ঠিক আছে এবাৰ মই তোমাৰ ওচৰলৈ আহিছোঁ সমাদৃতা তুমি কিছু কথা জনাবা তোমাৰ ব্যক্তিগত জীৱনৰ বিষয়ে আমাৰ দৰ্শকসকলক ক'ত জন্ম হৈছিলে কি পঢ়ি আছা তোমাক কোনে ছাপোৰ্ট কৰে সকলোবোৰ হয় পোনপ্ৰথমে মই নিজৰ ফেমিলিৰ কথা ক'ব বিচাৰিছোঁ আজি মোৰ ফেমিলি বাবেই মই ইয়াতে বহি আপোনাৰ লগত কথা পতাৰ সুযোগটো পাইছোঁ মোৰ মায়ে মানে এভৰি ষ্টেপ অফ দ্য ৱে মোক ছাপৰ্ট কৰিছে আৰু সেইবাবেই মই আজি ইয়াতে বহিব পাৰিছোঁ আৰু এই প্ৰিয়াদৰ্শিনী প্লেটফৰ্মত মই নিজৰ পাৰ্টিচিপেশ্যন আৰু এই প্লেটফৰ্ম মই পাইছোঁ আৰু সেইবাবে মই বহুতেই গ্ৰেটফুল টু দ্য এণ্টায়াৰ টীম মাই অ'ন ফেমিলি মোৰ জন্ম হৈছিলে শিলচৰত মোৰ মাহঁতৰ চৰকাৰী চাকৰি তো অসমৰ ভিতৰতে ট্ৰান্সফাৰ হৈছিলে তেতিয়া জন্ম হওঁতে মই শিলচৰত আছিলোঁ তাৰপৰা আমি গহপুৰলৈ গ'লোঁ গহপুৰত কেইবছৰ আমি কটালোঁ তাৰপৰা মই গুৱাহাটী আহিছিলোঁ 2007ত আহি পেলাই মই মাৰিয়াজতে পঢ়িছিলোঁ তাতে মই স্কুলিং কৰা হয় আমি মই স্কুলিং কৰা তাৰপিছত মই তাৰপিছত মই ডি পি এছ গুৱাহাটীত একচুৱেলি এডমিশ্যন ল'লোঁ তাৰপৰাই মই নিজৰ এডুকেশ্যন কমপ্লিট কৰিলোঁ ইতিমধ্যে মই চিম্বায়চিছ ল' স্কুল হায়দৰাবাদত বি এল এল বি পঢ়ি আছোঁ আৰু গুৱাহাটীত আছিলোঁ অনলাইন ক্লাছেছ চলি আছিলে মোক কোনোবাই সেই লিংকটো পঠালে প্ৰিয়াদৰ্শিনী অডিশ্যনৰ তাৰপিছত প্ৰথমতে ভাবিলোঁ কৰোঁ নকৰোঁ কাৰণ কি বিউটি পেজেন্টছ এজ মই ইমান মোৰ আইডিয়া নাছিলে এইটো বিষয়ে এইটো লাইন অফ প্ৰফেশ্যনৰ বিষয়ে একো আইডিয়া নাছিলে ফাৰ্ষ্ট টাইম হয় মোৰ ফাৰ্ষ্ট টাইম বিউটি পেজেন্টছ কৰা এই অলপ চলপ ফটোজ তুলিছোঁ কেতিয়াবা কিবা এছাইনমেণ্ট আছিলে কৰিছোঁ কোনোবাই সোধোঁতে আৰু আগতে আগতে কেতিয়াও এনেকুৱা ইভেণ্টত তুমি জইন কৰি পোৱা নাই কৰি পোৱাও নাই কেতিয়াও চোৱাও নাই মানে মই সেনেকুৱা লাইনৰ মানে মানুহ নাছিলোঁ মোৰ লগৰ বন্ধু আছে যিবিলাক একদম পেজেন্ট চাব ৱাক চাব মানুহৰ কেটৱাক কৰিব মানে মোৰ সেইবিলাকত লাইন অফ ইণ্টাৰেষ্টে নাছিলে ইনফেক্ট যেতিয়া মই অডিশ্যন দিব গৈছোঁ মই মাক কৈছোঁ মা তুমি নাহিবা যদি শিল পিন্ধোতে পৰি চৰি যদি যাওঁ ক'ৰবাত লাজ লগা কথা হ'ব তুমিয়ে লাজ চাবা সেইবুলি কৈ মাকো আহিব দিয়া নাছিলোঁ মই তাৰপিছত তেনেকৈ গৈ গৈ আজি ইয়াতে আছোঁ খুব ভাল লাগিছে খুব লাকি যে তোমাৰ মায়ে তোমাক ইমান ছাপৰ্ট কৰে হয় হয় ডেফিনেটলি তুমি তোমাৰ মাক কিবা ক'ব বিচাৰিবা এই মুহূৰ্তত মাকটো ক'ব লগা ঢেৰ কথাই আছে কিন্তু ইভেন ইফ মই বেছিকৈ নকওঁ কথাটো আই এম ভেৰি ভেৰি গ্ৰেটফুল ফৰ এভৰিথিং মোৰ মাও হয় তেখেত মোৰ দেউতাও হয় আৰু দেউতা আজি য'তেই আছে আই হোপ হি আই এম মেকিং হিম প্ৰাউড এবাৰ নিকিতা তোমাৰ ওচৰলৈ আহিছোঁ তোমাৰ পৰা কিছু কথা জানিম মডেলিং দিশত মানে ফেশ্বন ইণ্ডাষ্ট্ৰীত মই নাছিলোঁ বুলি ক'ব পাৰি মই এজনী খেলুৱৈ হ'বলৈ মন আছিলে মোৰ ফেমিলিয়ে মোক এজনী খেলুৱৈ বনাবলৈ মন আছিলে মানে তাই মোৰ মা মন আৰু তাই অলিম্পিক যাব বা নেশ্যনেল ৰেকৰ্ড কৰিব বা পাপাৰ মন আছিলে তাই কাৰাটে শিকিব ব্লেক বেল্ট ল'ব চ' এইবোৰ দিশত আমাৰ নাছিলে মানে মোৰ ঘৰত মোৰ মা দেউতা তাৰপাছত মোৰ বা দুজনী আছে আৰু মই ঘৰৰ মানে তো এনেকৈ সৰুৰ পৰাই ক্লাছ 2-3 মানৰ পৰাই মই গেম খেলিছিলোঁ মানে যেতিয়া ডিষ্ট্ৰিক্টত হয় বা কলেজত হয় বা স্কুলত য'ত যি গেম পাতে মই খেলিবলৈ যাওঁ মানে হেঁপা আৰু দৌৰিবলৈ যাওঁ তো এনেকৈ মই আগবাঢ়ি বাঢ়ি গ'লোঁ হাই স্কুলত আহিলোঁ হাই স্কুলত আহোঁতে মই ক্লাছ 6-7 থাকিলোঁ তেতিয়া ডিষ্ট্ৰিক্ট লেভেলৰ পৰা ষ্টেট লেভেলৰ ছিলেকশ্যন হয় তো হেঁপাহ জাগিল যে মই স্পৰ্টছতে যাম যে মই স্পৰ্টছতে যাম যে মই ৰেকৰ্ড কৰিম এনেকৈ কৰি থকাৰ পিছত হঠাৎ মানে কি হ'ল গুৱাহাটী আহিলোঁ ফেমিলি এৰি তাৰপিছত মোৰ ৰুমত এজনী ছোৱালী থাকিলে মই হোষ্টেলত আছিলোঁ চাই তো তাই ক'লে যে নলবাৰী শ্ব' এটা কৰিব যাওঁ ফেশ্বনত মানে আমি ফ্ৰেণ্ড হয় আৰু তো তাই ক'লে অঁ ঠিক আছে ব'লা যাওঁ হঠাৎ এজনী মানে মই টোটেলি ল'ৰা টাইপ টোটেলি মই ল'ৰা টাইপ আছিলোঁ মানে নেজানো নালি স্পৰ্টছৰ পৰা মডেলিং সহজ কথা নহয় আৰু মই আছিলোঁ
এইখিনিতে তোমাক এটা প্ৰশ্ন কৰিব বিচাৰিছো, ছোৱালী হিচাপে কেতিয়াবা কিবা প্ৰত্যাহ্বানৰ মুখামুখি হৈছা নেকি তুমি, তুমি নোৱাৰিবা বা যিহেতু তুমি খেলা কাৰোবাৰ পৰা নেগেটিভ হ'ব পাৰে কেতিয়াবা বা পজিটিভ হ'ব পাৰে, কাৰোবাৰ পৰা ছাপোৰ্ট পাইছা? হয় হয়, ছাপোৰ্ট মোৰ ফেমিলিয়ে ফাৰ্ষ্ট কথাটো মা বাপাই ছাপোৰ্ট কৰা নাছিল, মানে ফেমিলি অলপ ছাপোৰ্ট কৰা নাছিলে, মডেলিং কাৰণ বিচৰা নাছিলে, বিচাৰিছিলে যে তাই খেলিবলৈ, তো লাহে লাহে ছাপোৰ্ট কৰিলে ফেমিলি। কিন্তু আমাৰ কি হয় থাকে নহয় যে আমি যিহেতু শ্ব' কৰিম, এটা ডিজাইনাৰ ড্ৰেছ লগাম বা মেকআপ কৰিম, ষ্টাইল কৰিম, তেতিয়া মানুহে কয় যে এইবোৰ কাপোৰ পিন্ধিনো মঞ্চত উঠিবিনে, শুনা পাওঁ যে এইবোৰ পিন্ধি মঞ্চত উঠিবনে, বা কয় যে এইবোৰতো চুটি কাপোৰ হয় কেনেকে পিন্ধ, এইবোৰত গৈছ যদি গলি আৰু, এটা আমাৰ ভাষা থাকে গাঁৱত, হলি আৰু তই গেলি বেলেগ ৰাস্তাত গলি আৰু হৈছিলে, আমি শুনিছিলো। অসমৰ অৰ্থনীতিত এক অনন্য সংযোজন কুমাৰ ইঞ্জিনিয়াৰিং, পাৱাৰ টিলাৰ, ট্ৰেক্টৰ, ই ৰিক্সো, ই স্কুটাৰ আদি প্ৰডাক্টেৰে উত্তৰ পূব ভাৰতৰ এক ফাষ্ট গ্ৰয়িং ইণ্ডাষ্ট্ৰি। কুমাৰ ইঞ্জিনিয়াৰিং, মানুহৰ সৈতে মানুহৰ বাবে। এইবাৰ মই তোমাৰ ওচৰলৈ আহিছোঁ চন্দ্ৰমিতা, চন্দ্ৰস্মিতা, চন্দ্ৰস্মিতা গোটেই জাৰ্ণিটোৰ বিষয়ে অলপ জানিব বিচাৰিছোঁ। মিছ প্ৰিয়দৰ্শিনী 2021ৰ এই জাৰ্ণিটো, তুমি প্ৰথম দিনাৰ পৰা আজিলৈ গোটেই জাৰ্ণিটো কেনেকুৱা গ'ল, তোমাৰ ভাল লগা বেয়া লগা অভিজ্ঞতা সকলোবোৰ? চ' মই আগতে মেনশ্যন কৰিছোঁ ডেট মোৰ মডেলিং নহ'লে বিউটি পেজেণ্টৰ এক্সপিৰিয়েঞ্চ নাছিলে। চ' যেতিয়া মই ফাৰ্ষ্ট আহিছোঁ, যেতিয়া গ্ৰুমিং চলি আছিলে, তেতিয়া মোৰ ৱাকটো ইমান এটা পাৰফেক্ট নাছিলে, এতিয়াও নহয়, বিকজ আফটাৰ অল মই জাষ্ট ভেৰি নিউ টু দিছ। চ' বাট ষ্টিল দুদিনতে যিমানখিনি ইম্প্ৰুভমেণ্ট হৈছে, আই গেছ এইটো বহুতে ভালেখিনি ইম্প্ৰুভমেণ্ট হৈছে মোৰ। তাৰপাছতে আমাৰ যোনটো গোটেই একমডেশ্যন আছিলে আৰু গোটেই হস্পিটেলিটিটো, মানে গোটেই টীম আৰু মানে গোটেই মিছ প্ৰিয়দৰ্শিনীৰ গোটেই শ্ব'টোত বহুত ধুনীয়া আছিলে, বহুতেই বেছি ধুনীয়া। চ' মই বহুত হেল্প পাইছোঁ আৰু মোৰ মানে যোনবোৰ বেলেগ বেলেগ কণ্টেষ্টেণ্ট, চব ফ্ৰেণ্ডলি আছিলে, চব ভাল আছিলে, বিহেভিয়াৰ ৱাইজ হওক আৰু মানে চবেই ছাপৰ্টিভ আছিলে। সেইটো মোৰ চবতচে বেছি ভাল লাগিছে, ডেট এটা দুটাই মানে এজন দুজনকে মানে ছাপোর্ট কৰিছিলে, পজিটিভ এনভায়রনমেন্ট এটা পাইছিলা, এনভায়রনমেন্ট এটা পাইছো। দিনে ৰাতি হিলস পিন্ধি প্ৰেক্টিচ কৰাটো ইজি নাছিলে মোৰ কাৰণে, এটো মানে বহুত টাইৰিং আছিলে, মানে বহুতই ভাগৰ লাগি গৈছিলে, বাট এন্ড অফ দ্য ডে ৰিজাল্টটো পালো, হেতু ইজি ভাল লাগিল। তুমি কি কবা সমাদিতা? কব লাগা কথাটো ধেৰে আছে, কিন্তু মই মানে কম আৰু দুটামান কথা, অভিজ্ঞতা তোমাৰ ভাল লগা বেয়া লগা যিকোনো গোটেই প্ৰিয়দৰ্শিনীৰ জাৰ্ণিটোত। হয়, মই যেতিয়া প্ৰথম মানে অডিশ্যন দিছোঁ, মই সেইদিনাৰ পৰা মানে কথাটো কওঁ আৰু, তো মই যেতিয়া প্ৰথম গৈছোঁ, মই মানে একদম ৰাতি একদম হিল পিন্ধি প্ৰথমবাৰ মানে ৱাক কৰিব চেষ্টা কৰিছোঁ, কাৰণ কি মোৰ হিল পিন্ধা কেতিয়াও নহয়, মই মানে একদম আপোনাৰ জোতা চোতা পিন্ধি, মাহঁতে কয় মোক ছোৱালীজনীয়ে নালাগে, ভাইটিয়ে ড্ৰেছ পিন্ধা দেখিলে ক'ব অ' আজি তোক ছোৱালীৰ নিচিনা লাগিছে, এনেকুৱা ধৰণৰ কথা কয়। তো মই একদম ৰাতি একদম প্ৰেক্টিচ কৰিছোঁ, আজি কালি হিলত খোজকাঢ়িব লাগিব, পৰি যাতে নাযাওঁ, পৰি যাতে নাযাওঁ। তাৰপিছত যেতিয়া অডিশ্যন দিনা মই খোজকাঢ়িছোঁ, নপৰাকৈ যেন মই জাজেছৰ সন্মুখত গ'লোঁ আৰু, মানে সেয়াই মাথাত চলি আছে, চিধা চিধা খোজকাঢ়ো নপৰাকৈ। তাৰপিছত যেতিয়া গ'লোঁ তাতে, মই মানে মোৰ মেণ্টেল ষ্টেটটো এনেকুৱা আছিলে কি আজি যি হ'ব হ'ব, মস্তি কৰি যাম আৰু মুঠতে, ইয়াৰ পৰা ছিলেক্ট হওঁ নহওঁ সেইটো পিছৰ কথা। তাৰপিছত মই গ'লোঁ অডিশ্যন ৰাউণ্ডত, তেনেকৈ ভালকৈ কথা চথা পাতিলোঁ, তাৰপিছত ওলাই আহিলোঁ, তাৰপিছত মোক বেলেগ কণ্টেষ্টেণ্টে সুধিছে কি সুধিছে কি সুধিছে কেনেকুৱা হ'ল কি হ'ল কি নহ'ল, তে মোৰ মায়ে খুবকৈ কয় এটা কথা, জো হগা দেখা যায়গা বুলি কৈ দিলোঁ, আহিলোঁ, মস্তি কৰিলোঁ, তাৰপিছত ঘৰত আৰামছে বহি আছোঁ, এতিয়া ছিলেক্ট হওঁ যদি ভাল লাগিব, নহ'লেও ভাল লাগিব।
তেনেতে মই এদিন কফি শপ এটাত আছিলো, মানে হেৰিতে কফি শপ এটাত বহি কফি খাই আছো, তেনেতে নিবে মোৰ কল আহিছে, কৈছে তুমি সিলেক্ট হৈ গৈছা, জি ফৰ্টি তাতে মই কফিটো থৈ নাচা আৰম্ভ কৰি দিছোঁ কফি শপতে। মানে সুধিছোঁ কি আছে কি আছে, তেওঁ মই কৈছে একদম মজা কৰি থৈছোঁ বুলি কৈ একদম মানুহক উৎপাত লগাই দিছোঁ আৰু। তাৰপিছত যেতিয়া আহিছোঁ সবকে লগ পাইছোঁ, ইমান মোৰ ভাল লাগিছে, বিকজ প্ৰতিগৰাকী মহিলা এই কম্পিটিশ্যনত মই পোৱা ইমানখিনি শিকিব লগা আছে, আৰু মানে মোৰ লাগিছে বেয়া জাজটোৰ কাৰণে কি কেনেকৈ ছিলেক্ট কৰিব আউট অফ অল দিজ টেলেণ্টেড ৱুমেন, সবৰ তাতে ইমান গুণ আছে শিকিব লগা, আৰু মোৰ সেয়া বিৰাট ভাল লাগিলে, কাৰণ কি সবৰে সবকে যেনেকৈ চন্দ্ৰচিন্তাই ক'লে সবেই মানে নিজৰ বেষ্ট ফুট ফৰৱাৰ্ড দিছে এণ্ড এট দ্য চেম টাইম সবকে ছাপৰ্ট কৰিছে, ৱেডাৰ ইট বি দেৰ অ'ন ছেল্ফ অৰ দেৰ পাৰ্টনাৰ। চ' মোৰ সেইটো বিৰাট ভাল লাগিলে, এণ্ড আই থিংক মোৰ মই য'তেই নাযাওঁ কিয় ৱেডাৰ ইটছ আ বিউটি পেজেণ্ট অৰ ৱৰ্ক, ইউ ন' কালিলে মই ল পাৰ্চিউ কৰি যদি মই কিবা বনো, দিছ এনভাইৰনমেণ্ট যিটো মোক মিছ প্ৰিয়াদৰ্শিনীয়ে দিছে সেইটো মই সদায়ে মোৰ লগত থাকিম, আই উইল চেৰিছ দেট ফৰ দ্য ৰেষ্ট অফ মাই লাইফ। ভাল লাগিলে তোমালোকৰ অনুভৱবোৰ জানি। প্ৰিয় দৰ্শকসকল আহকচোন, এইখিনিতে আমাৰ মিছ প্ৰিয়দৰ্শিনী 2021ৰ কিছু ভিডিঅ' ক্লিপছ আমি চাই লওঁ। নাথিং ইজ মোৰ এক্সপেঞ্চিভ দেন মিছ দেন অপৰচুনিটি, ইট ইজ এ গ্ৰেট প্লেজ এণ্ড অনাৰ ফৰ মি টু বি হিয়াৰ ইন ফ্ৰণ্ট অফ মাই বিউটিফুল পিপল অফ নৰ্থ ইষ্ট এণ্ড টু ইণ্ট্ৰডিউচ মাই চেল্ফ ইন ফ্ৰণ্ট অফ আৱাৰ ৰেচপেক্টেড জাজেছ। I am Chandasmita Patwari, born and brought up in Guwahati, Assam. Currently, I'm pursuing my bachelor's degree in both political science and history. Moi athi hoye dekha paiso teolu bahut nervous hoy. So teolukor gane bar jorda tali aru koi diok je apunalok teolukor ase ase ne nai. Aru kasbe ase ne nai. Wonderful. Each and everyone, those who are present here today, Merry Christmas to you all. I am Shreyashi Rai Chaudhary and I am from Guwahati as well. I am Miss Kesang Lamu and I am from the very beautiful, the land of rising sun, Arunachal Pradesh. Manuhe koy, protibhai nijor hujuk nije srishti kori loy. Kintu moi kobo bisaru, jodi monot probol issa shakti thake, tetia hujuk srishti huai noy. কেতিয়াবা কেতিয়াবা আমি নজনাকৈ আমাৰ মাজত প্ৰতিভাও সৃষ্টি হৈ যায়। মোৰ ঘৰ ধেমাজিত হয়।